ভাইৰাছৰ সংক্ৰান্তত গোটেই দিশতে আৰু গোটেই ইণ্টাৰনেশ্যনেল লেভেলত বহু ধৰণৰ ব্যৱস্থা হাতত লোৱা হৈছে। আমি অসমতো এই কৰোণা ভাইৰাছৰ যাতে কোনো ধৰণৰ বিয়পিব নোৱাৰে তাৰ কাৰণে বিভিন্ন ধৰণৰ ব্যৱস্থা আমাৰ হেল্থ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা লৈ আছে। এয়াৰপৰ্ট আদিত জানুৱাৰী মাহৰ পৰাই চেকিং চলি আছে। আৰু ডিষ্ট্ৰিক্টবিলাকত আমি কৈ দিছোঁ যে প্ৰত্যেক ডেপুটি কমিশ্যনাৰে তেওঁলোকৰ জিলাত আইডেণ্টিফাই কৰি ৰাখিব কোৱাৰেণ্টাইনৰ কাৰণে। 100ৰ ওপৰত আমাৰ আইচলেশ্যন চেণ্টাৰ ৰেডি আছে, আইচলেশ্যনৰ কাৰণে ব্যৱস্থা কৰাৰ ৰেডি ৰখা হৈছে। তাৰ উপৰিও ICU অকল কৰোণাৰ কাৰণে, কৰোণা ভাইৰাছৰ কাৰণে এফেক্টেড মানুহৰ কাৰণে প্ৰায় 50খন ICU বেডছ ৰেডি ৰখা হৈছে। সেইটো আমাৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা, আৰু আমি প্ৰাইভেট হস্পিটেলৰ লগতো টেক আপ কৰিছোঁ আৰু প্ৰাইভেট হস্পিটেলৰ ফালৰ পৰাও 50খন বেড তেওঁলোকে এচিয়'ৰ কৰি থোৱা হৈছে। আৰু আমি এইটো ইচ্ছা, আমি সকলোৱে আশা কৰোঁ যে অসমত ইয়াৰ কোনো ধৰণৰ প্ৰভাৱ নপৰক আৰু তাৰ কাৰণে সকলো ধৰণৰ ব্যৱস্থা ৰখা হৈছে। এতিয়ালৈকে কোনো পজিটিভ কেছ আমাৰ নটিচত অহা নাইকিয়া, আৰু মানুহে যাতে এইটোৰ ফলত মানুহে পেনিক ক্ৰিয়েট নকৰি নিজৰ পাব্লিক হেলথৰ যিটো চাফ চিকুণতাৰ প্ৰয়োজন সেইটো ব্যৱস্থা কৰিব পাৰে, সেইটোৰ কাৰণে আমি সকলো ধৰণৰ কাম হাতত লৈছোঁ। আৰু প্ৰিভেণ্টিভ মেজাৰ্ছ হিচাপে আমি অসম চৰকাৰে স্কুল, কলেজ, ইউনিভাৰ্চিটিজ, চুইমিং পুলছ, জিমনেচিয়াম এইবিলাক আজিৰ পৰা অহা 29 তাৰিখলৈকে বন্ধ ৰখাৰ ব্যৱস্থা কৰা হৈছে। পাব্লিক গেডাৰিঙৰ ক্ষেত্ৰত আমি ডিষ্ট্ৰিক্ট ডেপুটি কমিশ্যনাৰসকলক জনাই দিছোঁ, তেওঁলোকে ডিছকাৰেজ কৰিব ৰাইজক যাতে ছ'চিয়েল কণ্টেক্ট খুব বেছি নাহে। এইখিনিয়ে আমাৰ ফালৰ পৰা আজি আপোনালোকক জনাব বিচাৰিলোঁ।